ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিশেষ দুৰ্গা মণ্ডপসমূহত বিশেষ ধৰণৰ পেণ্ডেলসমূহে আমাৰ সকলোৰে ৰাজ্যৰ দৃষ্টি আকৰ্ষণ কৰাৰ সময়ছোৱাতে আমি দেখুৱাই আছোঁ বিশেষ আৰু বাচকবনীয়া পূজা মণ্ডপসমূহত এয়া উপস্থিত হৈছোঁহি যোৰহাটৰ এখন অন্যতম আকৰ্ষণীয় পূজা মণ্ডপ লিচুবাৰী পূজা মণ্ডপৰ বিষয়ে আপোনালোকে বিগত সময়ছোৱাত জানি আহিছেই যোৱা বছৰ কেদাৰনাথ মন্দিৰ আছিলে তেওঁলোকৰ আৰু এই বছৰ ৰাম মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰিছে পূজা মণ্ডপ আমি পূজা সমিতিৰ তৰফৰ আমাৰ লোকসকলৰ লগত সংযুক্ত হ'বলৈ প্ৰয়াস কৰিছোঁ ৪৯টা বছৰ এই পূজা মণ্ডপখনে গৰখিলে আৰু এই বছৰ আপোনালোকৰ কেনেকুৱা ধৰণৰ আয়োজন এই বছৰ আমি ৰাম মন্দিৰ ই কৰিছোঁ যোৱা বছৰ আমি কেদাৰনাথ কৰিছিলোঁ প্ৰতিটো বছৰে আমি বিচাৰোঁ যে আমাৰ হিন্দু কালচাৰৰ কিবা মন্দিৰ এটা মানুহে চবেই এনেকুৱা চব মানুহ এনেকৈ দেখি নাপায় বা জানিও নাপায় যাতে আমি ইয়াত প্ৰতিটো বছৰে আমি দেখাবলৈ বিচাৰোঁ আমাৰ হিন্দু কালচাৰৰ মন্দিৰকেইটা সেইটোৱে আমাৰ মেইন সংকল্প আৰু লিচুবাৰী পূজা মণ্ডপৰ বিষয়ে সকলোৱে আচলতে প্ৰতি বছৰে বাট চাই ৰৈ থাকে এইবাৰ কি হ'ব ধৰণৰ আৰু আপোনালোকৰ বিভিন্ন ধৰণৰ কাৰ্যসূচীসমূহেও যথেষ্টখিনি দৰ্শকক আকৰ্ষণ কৰে এইবাৰ ধৰণৰ কেনেকুৱা ধৰণৰ ব্যতিক্ৰমী কাৰ্যসূচী আয়োজন কৰিছে এইটো প্ৰথমবাৰ এবাৰ আমি ৰাম মন্দিৰো আহি মানে প্ৰথমখন হেৰি কৰিছোঁ প্লাছ আমাৰ ধৰক এই মূৰ্তি আমি বোকাধানৰ পৰা আহিছোঁ ঠিক আছে প্লাছ আপোনাৰ ধৰক আমি কিছুমান কালচাৰেল প্ৰগ্ৰাম কৰা আয়োজন আছে আমাৰ যেনেকৈ আৰ্টি কম্পিটিশ্যন হয় বা তেনেকুৱা নানান ধৰণৰ কিছুমান আৰ্ট প্ৰতিযোগিতা এইবোৰ আয়োজন এটা কৰিছোঁ আমি তো তেনেকুৱাই আৰু আগবাঢ়িছোঁ আৰু ৰাইজৰ সহায় বিচাৰিছোঁ ৰাইজে কি হেৰি কৰে আৰু আমাক সেইটোৱে আমি আশা কৰিম এই পৰিচালনা সমিতিখনৰ সান্নিধ্যত অনাগত সময়ছোৱাতো বিভিন্ন ধৰণৰ এনেদৰে আধ্যাত্মিকতাৰে পূজা মণ্ডপসমূহ আয়োজন কৰিবলৈ তেওঁলোক সক্ষম হওক পোনে পোনে যাম মোৰ সতীৰ্থ সূৰজ আছে সূৰজক অকণমান ভিতৰৰ পৰিৱেশটো দেখুৱাবলৈ মই অনুৰোধ জনাম আধ্যাত্মিকতাৰে দূৰৰ পৰা জিলিকি আছে মা দুৰ্গাৰ এয়া প্ৰতিমূৰ্তি আদ্যশক্তিক পূজা কৰাৰ এই সময়ছোৱাতে আচলতে প্ৰতিটো ৰাজ্য চৌদিশে আচলতে কেনেকুৱা ধৰণৰ এটা পৰিৱেশ বিৰাজ কৰিছে আমাৰ দৰ্শকসকলে ইতিমধ্যে ফ্ৰেমত দেখিবলৈ পাইছে এয়া মা দুৰ্গাই খুব সুন্দৰ মুখমণ্ডল দূৰৰ পৰাই জিলিকি আছে এয়া চাৰিওফালে সকলোৱে ভক্তগণে আহি পেলাই ইয়াতে পূজা অৰ্চনা কৰা উপাসনা কৰা পৰিলক্ষিত হৈছে আৰু লিচুবাৰী পূজা বুলি ক'লে প্ৰতিবাৰে সদায় আমাৰ দৰ্শকে উৎকণ্ঠাৰে বাট চাই থাকে এবাৰ কি বিশেষ হ'ব কি ব্যতিক্ৰম হ'ব কিদৰে আমাৰ ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিব আৰু তেওঁলোকেও তেনেধৰণে হিন্দু ধৰ্মৰ যি উপাসনা কৰা ঠাই ৰাম মন্দিৰ এইবাৰ ৰাম মন্দিৰৰ আৰ্হিত খুব সুন্দৰ মণ্ডপেৰে সাজি তুলিয়াই আছে যথেষ্টখিনি তেওঁলোকে সুনিপুণ কাৰ্যশৈলীৰে পৰিৱেশটো সজাই পৰা তোলাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিছে লগতে নিৰাপত্তাৰ ক্ষেত্ৰতো যথেষ্টখিনি তেওঁলোকে গুৰুত্ব দিয়া পৰিলক্ষিত হৈছে যাতে কোনো ধৰণৰ আমাৰ ৰাইজৰ অসুবিধা নহয় আমাৰ মা দুৰ্গাক দৰ্শন কৰাৰ ক্ষেত্ৰত সেই ক্ষেত্ৰতো বিশেষ ভূমিকা পালন কৰা দেখিবলৈ পোৱা গৈছে এনেদৰে আচলতে ক্ৰমান্বয়ে সময় বাঢ়ি অহাৰ লগে লগে যেতিয়া সন্ধিয়া হ'ব তেনেদৰে মা দুৰ্গা চৰণত আৰ্শীক ল'বৰ কাৰণে আমাৰ যোৰহাটৰ লগতে ৰাজ্যৰ বিভিন্ন ঠাইৰ পৰা আহি এইদৰে ইয়াতে সকলোৱে সমিল মিলে আৰ্শীক লোৱা আমি দেখা যাব আচলতে এই পৰিৱেশটো এই কমিটিখনৰ সান্নিধ্যত বহুতো ধৰণৰ ব্যতিক্ৰমী কাৰ্যসূচী বিগত সময়ছোৱাত হৈ আহিছে আৰু এইবাৰো তাৰ তেওঁলোকে কোনো কটুক্তি ৰখা নাই বহুতো ধৰণৰ কাৰ্যসূচী হাতত আছে কিন্তু এই দিনৰ মণ্ডলত তেওঁলোকে আধ্যাত্মিকতাৰ লগতে ৰাতিলৈ যাকে বিভিন্ন ধৰণৰ পূজা অৰ্চনা হ'ব লগতে বিভিন্ন ধৰণৰ কাৰ্যসূচীৰ জৰিয়তে আমাৰ লিচুবাৰী পূজা মণ্ডপ সৰ্বাংগ সুন্দৰ কৰি সকলোৰে আগত জাকত জিলিকা ধৰাৰ ক্ষেত্ৰতো তেওঁলোকে বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত ল'ব আপুনি চাই আছে আছাম ফ্লাশ ডিস্কভাৰ ডিভাইন